এটা রয়্যাল বেঙ্গল টাইগাৰ যে দেখা পোৱা হৈছে পুঙাপা ৰেঞ্জত আমাৰ মাখিবাহা কেম্পৰ ওচৰত, এইটো এটা ভাল খবৰ যে এনেকৈ আমাৰ ৰেগুলাৰ টাইগাৰ চাইটিং হৈ আছে। এইটো আমাৰ বুজায় যে আমাৰ টাইগাৰৰ পপুলেশ্যনটো হেল্ডি আৰু বৃদ্ধি হৈ আছে। আৰু ৰিচেণ্টলি আমাৰ যোনটো কণ্ট্ৰল বাৰ্ণিং সেইটো কমপ্লিট হৈছে, সেইকাৰণে আমাৰ বহুত জন্তু দেখা পাই আছে। আমি আশা কৰোঁ যে বাকী টুৰিষ্টো যেন এনেকৈ আমাৰ টাইগাৰ্ছ বা বেলেগ জীৱ জন্তু যেন ৰেগুলাৰলি দেখা পাই থাকে। হয় হয়, সেইটো যিহেতু নেচাৰেল সিহঁতৰ হেবিটেটত আছে, তেওঁলোকে চিকাৰ কৰা যিহেতু কাৰ্নিভৰ হয়, এই ফটোবোৰত আমি দেখিছোঁ যে এইটো চিকাৰ কৰা মুডত প্ৰায় এনেকুৱাতে আছিলে। হয় হয়, আমাৰ গোটেইকেইটা ৰেঞ্জতে ৰয়েল বেংগল টাইগাৰ আছে আৰু টাইগাৰবোৰ মুভমেণ্ট কৰি থাকে। আমাৰ যিহেতু বাঁছবাৰী ৰেঞ্জত মেক্সিমাম টুৰিষ্ট মুভমেণ্টটো হয়, সেইটো দেখা পায়। কিন্তু আমাৰ পানবাৰী আৰু ভূঞাপাৰা তাতো যথেষ্ট সংখ্যক আমাৰ ৰয়েল বেংগল টাইগাৰ আছে। ইনফেক্ট আমাৰ ভূঞাপাৰা আৰু পানবাৰী ৰেঞ্জতহে বেছি বাঘ আছে কম্পেয়াৰ টু বাঁছবাৰী, আমাৰ যোন আগৰ যোনবিলাক টাইগাৰ এষ্টিমেশ্যনৰ মতে। এটা ৰয়েল বেংগল টাইগাৰ যে দেখা পোৱা হৈছে পুঙাপা ৰেঞ্জত আমাৰ মাখিবাহা কেম্পৰ ওচৰত, এইটো এটা ভাল খবৰ যে এনেকৈ আমাৰ ৰেগুলাৰ টাইগাৰ চাইটিং হৈ আছে। এইটো আমাৰ বুজায় যে আমাৰ টাইগাৰৰ পপুলেশ্যনটো হেল্ডি আৰু বৃদ্ধি হৈ আছে। আৰু ৰিচেণ্টলি আমাৰ যোনটো কণ্ট্ৰল বাৰ্ণিং সেইটো কমপ্লিট হৈছে, সেইকাৰণে আমাৰ বহুত জন্তু দেখা পাই আছে। আমি আশা কৰোঁ যে বাকী টুৰিষ্টো যেন এনেকৈ আমাৰ টাইগাৰ্ছ বা বেলেগ জীৱ জন্তু যেন ৰেগুলাৰলি দেখা পাই থাকে। হয় হয়, সেইটো যিহেতু নেচাৰেল সিহঁতৰ হেবিটেটত আছে, তেওঁলোকে চিকাৰ কৰা যিহেতু কাৰ্নিভৰ হয়, এই ফটোবোৰত আমি দেখিছোঁ যে এইটো চিকাৰ কৰা মুডত প্ৰায় এনেকুৱাতে আছিলে। হয় হয়, আমাৰ গোটেইকেইটা ৰেঞ্জতে ৰয়েল বেংগল টাইগাৰ আছে আৰু টাইগাৰবোৰ মুভমেণ্ট কৰি থাকে। আমাৰ যিহেতু বাঁছবাৰী ৰেঞ্জত মেক্সিমাম টুৰিষ্ট মুভমেণ্টটো হয়, সেইটো দেখা পায়। কিন্তু আমাৰ পানবাৰী আৰু ভূঞাপাৰা তাতো যথেষ্ট সংখ্যক আমাৰ ৰয়েল বেংগল টাইগাৰ আছে। ইনফেক্ট আমাৰ ভূঞাপাৰা আৰু পানবাৰী ৰেঞ্জতহে বেছি বাঘ আছে কম্পেয়াৰ টু বাঁছবাৰী, আমাৰ যোন আগৰ যোনবিলাক টাইগাৰ এষ্টিমেশ্যনৰ মতে।